ঐ কপাল মুকলি হ'ল ঐ বোলো কপাল মুকলি হ'ল ঐ যখুৰা কোলাত বোলে কেঁচুৱা কান্দে চাওঁগৈ আমি বল চাওঁগে মানে চাওঁগে মানে আমাৰ এজনী থাকিয়ে আহিলে দেখোন ঐ ফুলেশ্বৰী ফুলেশ্বৰী তাই মানে মই কৈছো ফুলেশ্বৰী দেখিছেনে বাৰু ই দেখিছো মোক নেদেখিলে থাকিবই নোৱাৰে শান্তি নাই তাই বা মোক হেম্বেলিওৱা দেখিলে হেম্বেলিওৱা দেখিলে ফুলেশ্বৰী কি হ'ল হেম্বেলিয়া বুলি হেম্বেলিয়া বোলে তোৰ কি সেই বাপেৰৰ ঘৰৰ লগত দিয়া মোক সেই চেউৰী গজনী পাইছ হা তই গোপাই ধৰি তেনেকে কথা নকবি কৈ দিলো হ'লে মই তাইক গোপাই বুলি ক'লো নি বাৰু তোক মই বোপাই বুলি ক'লো নি তই বোপাইটো অঁতাই মানে তই বেলেগ নাম এটা লগাই ল'লে হয়নো কেলে খং কৰ ফুলেশ্বৰী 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 প্ৰাণেশ্বৰ বোলে চাওঁ বা মোৰ মৰম লগা জনী ফুলেশ্বৰী তই ইমান মৰম কেলে ক হা এই দিন দুপৰত এটা চাহো মৰম কৰিবলৈ আহিলে ইমান ৰাইজৰ আগতে মৰম কৰে নি হা ফুলেশ্বৰী এই নহয় নন্দজাই ল'ৰা পাইছে দেখিছ এই নন্দজাই বুঢ়া কালতো ল'ৰা পাইছে তই বাৰু মোক এই বুকু যোৱা ল'ৰা এটা দিব নোৱাৰে ফুলেশ্বৰী সাগৰত তোৰ কপালখন ধুইয়াকে যা সতচি যোৱা বয়স হ'ল তাৰ 3 কুৰি কঁকালৰ তাৰ ভাজেই নাই এইটো ভাজেৰে আকৌ তাক মতা ল'ৰা লাগে তই কেনেকে কলি মুখা তোক বা মই কমটি মৰম কৰোঁনে তোক বা মই কমটি মৰম কৰোঁনে তোক বা মই মৰম কৰোঁতে তোক সেই মৰমত দিয়া নামটো কৈ দিওঁ তই মৰমতে সুধিছে যেতিয়া কওঁ শুন মোৰ নামটো কৈ দে কৈ দে নামটো মানে ফ মানে কি আকৌ সেইটো মানে ফুলমতি ফুলমতি ফুলেশ্বৰী ফুলমতি মই জানো আপুনি দেখিছে মোৰ নামটো দেখিহে প্ৰেমত পৰিছে তোৰ নাম চাই প্ৰেমত পৰিছিলোঁ মই মই নাম চাই প্ৰেমত পৰিছিলোঁ তাই হেনো মই নাম চাই প্ৰেমত পৰিছিলোঁ তাই এইটো ফুলমতি ফুলেশ্বৰী ফুকননী এই নাম হ'ল নি বাৰু এইটো সুৰ এটা দিলে এইটো গানেই হ'ল আৰু ফুলেশ্বৰী তয়ো বৰ মই কৈ দিলোঁ কিন্তু তয়ো বৰ কমটি টিপলিপ গাভৰু নহয় তয়ো সফল ডেকা নহয় তোৰো কঁকালটো বেকা পিছে ময়ো কথাটো নভবা নহয় ফুলেশ্বৰী ভাবিছ নি ভাবিছ ন কথাটো ভাব শুন চা এতিয়া চাহোঁ বাৰু নন্দবজাৰ ল'ৰা পালে না আমাৰো যদি এই ল'ৰা ছোৱালী এবাৰ ঘৰ কম ভাল লাগিব নহয় বাৰু চাহোঁ চাহ ল'ৰা ছোৱালী এবাৰ হ'ব এফালে ক'ব পেও এফালে ক'ব পেও বোলো কান্দিব বোলো তই ধৰোঁতে ক'ব আদাক দেখি উঠিল গা কেঁচুৱা নহওঁতে তাৰ ফূৰ্তিটো চাচোন চা দেখিলে পিছে আমি নন্দৰজা ঘৰলৈ যাব লাগে বুজিছে একদম উলাহ মেলাহেৰে ভৰি কৰিব পায় সেইটো হয় দেই সেইটো হয় ব'লক তেতিয়াহ'লে এই নন্দৰজা ঘৰলৈ যোৱা কথা ক'লি যেতিয়া মই তোক কথা এষাৰ ভিতৰে কওঁ শুন এই নন্দৰজাৰ ঘৰ বোলে ভোজৰ থালি ৰাখিছোঁ মই বহুত দিনৰ পৰা পেট খালি ফুলেশ্বৰী তই মোক কেলে কয় এনেকুৱা কেলে ফুটনি মই কেলে ফুটনি মই ক'লো নহয় তোক ময়ো কৈছো বয়স হ'ল 3 কুৰি খাওঁ ভাতৰ পুতনি ইমান দিনে কৰিব নোৱাৰিলি তই ফুলেশ্বৰী কথা ক'বলৈ আহে দেখিলে নে বাৰু তাই শুৱনি কথা ক'লে
তাইহে শুৱনি কথা কৈছে মই শুৱনি কথা কওঁতে তোক মই কওঁ শুন মই তাইৰ ওচৰলৈ সদায় ৰাতি মই যাওঁ নহয় তাইহে বোলো সখীয়নীৰ লগত সন্দেহ কৰি মোক ওচৰে চাপিব নিদিয়ে আপোনালোকে কওকচোন বাৰু কেনেকৈ হ'ব বাৰু মই বোলো এতিয়া কথাটো ক'লোঁ শুন তক এই সখীয়নী মতে ময়ো এতিয়া একদম পাহুৱাল ডেকা নাই মোৰ নিচিনা দাঁত নাই ইয়াত নাপাওঁ তই মোৰ নিচিনা দাঁত আৰু আমাৰ এওঁ নাকটো একেবাৰে নকবি আৰু দে কেলে ইমান প্ৰশংসা কৰ আৰু এওঁ আমাৰ চকুজুৰি কাৰ আছে এনেকুৱা চকুজুৰি একেবাৰে হয়নিতো হয়ে চবে কয় মোক চবে কয় কিন্তু বুলি আকৌ কেলে ৰৈ গলি পিছত আকৌ কৈ দে কিন্তু আমাৰ এওঁ মুখখনে কলিগৰুজনী নেকি কলিগৰুৰ নিচিনা ক'ত দেখিলি তই মোক কলিগৰুৰ নিচিনা ক'ত দেখিলি মোক কোনফালৰ পৰা লাগে কলিগৰুৰ নিচিনা এই মূৰৰ পেনৰ পৰা তলফালে চাবলৈ গ'লে কলিগৰুৰ নিচিনা লাগে মোক এই মূৰটো চাচোন বা তলফালে নাচালেও হ'ব তইহে বুলিহে আছ মোৰ লগত নহবা সখেনি হোৱাহেঁতেন মোক কাহানি বাই হয় কিবা কিবি বাই তই এটা কথা শুন তই শুনি ল এই আমাৰ এই গালৰ বৰণ মই ক'লো নহয় নোৱাৰিব আপোনালোকে গালৰ বৰণ মই ক'লো নহয় নোৱাৰিব আপোনালোকে গালৰ বৰণ মই ক'লো নহয় একদম হাইলাক গাখীৰৰ বৰণা মই ক'লো নহয় গাখীৰৰ বৰণা একদম মই চাবলৈ যেতিয়া যাওঁ তাই গাল একেবাৰে ফাটি যায় ফুটি যায় যেতিয়া তাইক মই লৈ আহোঁ দুটু পেটু পৰিও যায় আৰু কি ক'ব আপোনাৰ এইবোৰ দুতলীয়া কথা কৈ থাকিব নালাগে আমি তালৈ যাওঁ বলক নন্দ ওজাৰ ঘৰলৈ যাওঁ তই মোক নন্দ ওজাৰ ঘৰলৈ যাবলৈ কৈছ তাৰমানে মই পত্নীক মতে মই প্ৰতি চলা মানুহ তাৰমানে মই পত্নীৰ মতে প্ৰতি চলিম আৰে তই জান নেজান পত্নীৰ মতে নাচি থকা পতি কি বুলি কয় নেজান আৰে পত্নী মতে নাচি থকা পতিক কি বুলি কয় নাচপতি বুলি কয় আৰু তই নেজান মই এটা কৈছো শুন তই মূৰত চুলি নথকাটো কি বুলি কয় তই তাক কচোন জান মই জানো তই সেইটো জানিবি তই ক দেখিলে নে বাৰু টপা হেনো মূৰত চুলি নথকাটোক টপা বুলি কয় নহয় দীপলিপি গাভৰুজনী মোক এই মূৰত চুলি নথকাটোক মোক কলিমূৰীয়া বুলি কয় আমি যে আহল বহলৰ মানুহ নহয় জানো সেইকাৰণে অকণমান আৰু আহল বহলকৈ থাকোঁ আৰু দেই তাকে এতিয়া নন্দ ওজাৰ ঘৰলৈ যাব লাগে এই তই গীতটোকে ধৰচোন তই ধৰ বাৰু গীতটোকে ধৰি অকণ আমি নাচি যাওঁ এইজনীয়ে আকৌ দিলে বুঢ়া কালত নন্দ ওজাৰ এইটো গলা নহয় নলা মই ধৰিছো তই খালি আকৌ লগত গাই যাবি নহ'লে মোৰ নিমিলিব বুঢ়া কালত নন্দ ৰজাৰ কপাল মুকলি হ'ল কপাল মুকলি হ'ল কেঁচুৱে কান্দে